brightest entertainment's presence. রাধাক কিন্তু এনেদরে পঠিয়াই দিব নালাগিছিল পঠাব নালাগিছিল কিন্তু এতিয়া পঠালে যেতিয়া বেলেগ এগৰাকী মানুহ বিচাৰিব লাগিব ঘৰখনত সেইজনীৰ ওপৰত কোনেও এখাৰ মাত মাতিব নোৱাৰে কিয় কিনো ইমান ডাঙৰ কথাটো হ'ল যে আপুনি ইমান কৈছি অৰবাখৰ কৰিছে পেহিয়েনো ঘৰত কি কৰে শুই বহিহে থাকে সৰু কাম এটা কৰিলে একো নহয় দিয়ক নিৰ্মলা এইখন ঘৰৰ কাম কৰা মানুহ নহয় তেওঁ তোমাৰ পেহি হাহু পেহি হাহু বুলিয়েই কাম এটাও কৰিব নোৱাৰিনে ছোৱালী জন্ম যেতিয়া দিছো এদিন বিয়া দিবই লাগিব তাকে লৈ ইমান অস্থিৰ হৈ থাকিব লাগেনে তুমি ঠিকেই কৈছা ছোৱালী জন্ম দিলে বিয়া দিব লাগিবই কিন্তু প্ৰত্যেকজন মাক দেউতাকে বিচাৰে নিজৰ ছোৱালীজনীক এটা উপযুক্ত ল'ৰালৈ বিয়া দিবলৈ কিন্তু তোমাৰ ছোৱালী যিটো ল'ৰা পচন্দ কৰিছে সি কোনো পধ্যেই তাইৰ বাবে উপযুক্ত নহয় প্ৰিন্স ল'ৰাটোনো কি বেয়া ল'ৰা ভালেইতো ভালেই সেইদিনাখন ভালৰ নমুনা আমাৰ ঘৰৰ সন্মুখতে দেখিলা নহয় মাতলামি কৰি সাগৰ আৰু অভিৰাতত মাৰ খোৱাৰ পাছতো তুমি তাক ভাল ল'ৰা বুলি কৈছা সেইবোৰ বহুত কথা তুমি ভিতৰৰ কথাবোৰ নাজানা নহয় সেইদিনাখন সাগৰে তাক মৰাটো এটা বিৰাট ডাঙৰ চাল আছিল অ তুমি তাক ভাল ল'ৰা বুলি ভাবিছাতো গতিকে তাৰ বেয়া গুণবোৰৰ মাজতো কাৰোবাৰ চাল দেখা পাইছা ভালেই হওক বা বেয়াই হওক আমাৰ সুমিয়ে তাক পচন্দ কৰিছে যেতিয়া তাইক তালৈ বিয়া দিবই লাগিব তাই পচন্দ কৰিলে বুলিয়েই নহ'ব তাই পচন্দ কৰিলে বুলিয়েই এটা নিষ্কৰ্মা আৰু অসভ্য ল'ৰালৈ মোৰ ছোৱালীক বিয়া দিব নোৱাৰো তুমি তাইৰ মাক নহয় জানো এজনী মাক হৈ কোনো কাম বন নোহোৱা ল'ৰা এটালৈ তোমাৰ ছোৱালীজনীক বিয়া দিম বুলি কেনেকৈ ভাবিছা কোৱাচোন ভৱিষ্যতৰ গেৰাণ্টি নথকা ল'ৰা এটাৰ হাতত নিজৰ ছোৱালীজনীৰ ভৱিষ্যত গতাই দি তুমি শান্তিত থাকিব পাৰিবানে সেইটো হয় কিন্তু তাই যে তাই সেইবোৰ কথা একো বুজি নাপায় যৌৱনৰ আৱেগত এটা ফাল্টু ল'ৰাকে ভাল পাই হিৰো বুলি ভাবি লৈছে আৰু বিয়াৰ পাছত যদি তাইৰ অভাৱবোৰ পূৰণ কৰিব নোৱাৰি তাৰ ওপৰত সি অত্যাচাৰ কৰে সংসাৰ চলাব নোৱাৰি আমাৰ ঘৰৰ পৰা টকা নিবলৈ তাইক যদি জোৰ কৰে আৰু যদি তাই মান্তি নহ'লে তাইৰ ওপৰত টৰ্চাৰ কৰে তেতিয়া তাইৰ জীৱনটো কি হ'ব এবাৰ ভাবি চাইছানে অঁ হয়তো মই এইবোৰ কথা ভবাই নাছিলোঁ মই জানো তুমি নাই ভাবা আৰু সুমিও এই কথা নাভাবে কিন্তু মই ভাবিছোঁ কাৰণ মই দুনিয়াখন দেখিছোঁ এই নাই নাই দেই তাইক এই ল'ৰাটোলৈ বিয়া দিব নোৱাৰি তাইক বুজাব লাগিব অঁ তাইক ভালকৈ বুজাবা তাইক কৈ দিবা যে মই তাইৰ কাৰণে এটা ভাল ল'ৰা চাই ধুমধামেৰে তাইক মই বিয়া দিম আৰু এই ল'ৰাটোক তাই পাহৰি যাবলৈ ক'বা ক'ব লাগিব মই লিজাৰ কথাত বেয়া পোৱা নাই নবৌ মই ঘৰখনত এনেইহে থাকোঁ এই সৰু সুৰা দুই এটা কাম কৰি থাকিব পাৰিলে মোৰ নিজৰ কাৰণে ভাল মই তোমাক কামত লগোৱা কথাটোতহে বৰ দুখ পাইছোঁ এখেতে আগতে সদায় কয় নিৰ্মলে যাতে এইখন ঘৰত কোনো কথাতে কষ্ট নাপায় তাইৰ জীৱনত এনেই বহুত দুখ গতিকে এইখন ঘৰত তাই যেন প্ৰতিটো মুহূৰ্ততে সুখত থাকে দাদাই তেনেকৈ ক'বই আমি দুয়োটা জানো একে মাকৰ সন্তান নহয় আমি দুয়োটাই পৰস্পৰৰ দুখ সুখবোৰ ভালদৰে বুজি পাওঁ কিন্তু দাদাৰ পৰা পোৱাখিনি লিজাৰ পৰা আশা কৰিলে ভুল হ'ব নব যিজনী বোৱাৰী ভাল আছিল তাইক লোকৰ বুলি ঘৰৰ পৰা খেদিল নিজৰ দুজনীয়ে মোক কি সুখ দিছে কোৱাচোন নিৰ্মলা মোৰ কাৰণে তুমি মিছাতে মনত বৰ দুখ পাব লগা হ'ল নব মই তোমাৰ বাবে দুখ পোৱা নাই দুখ পাইছোঁ নিজৰ বোৱাৰীহঁতৰ পৰাহে স্মৃতিৰ কথাবোৰ খহতা কিন্তু কিছুমান সৰু কাম তাই নকৰে কিন্তু লিজা ঘৰখন ধ্বংস কৰিহে তাই কিজনী শান্তি পাব ঘৰখন ধ্বংস হোৱাৰ কথা নকবা নব ঘৰখন ধ্বংস হ'লে আমিনো জীয়াই থাকি কি কৰিম ঘৰৰ মূল মানুহজন নোহোৱা হ'লে বৰ বিপদ হয় অ নিৰ্মলা বিজনেছৰ মেইন কথাটো হৈছে সাহস সাহস থাকিলে বিজনেছত মানুহে বহুত উন্নতি কৰিব পাৰে সেই সাহস কণ কৰিবৰ কাৰণে মানুহক টকা লাগে আই মিন কেপিটেল
আর ক্যাপিটেল নহলে অকল সাহস করে লাভ নাই। সাগর, আজির দিনত ব্যবসায়ের কারণে টাকা পাবলে একো ভাবিবলগা নাই। কিমান ব্যাংকে ফাইন্যান্স করো করো করিয়া থাকে আর ব্যাংকে টাকা দিবলে ঘরে ঘরে মানুষ বিচারি ফুড়ে। তার মানে আপনি লোন লওয়ার কথা কইছেন? লোন তো অ্যাকচুয়ালি পুরনা কনসেপ্ট, আজিকালি ইয়াক ফাইন্যান্স বলি কয়। জি বলি রকম, কিন্তু ইন্টারেস্ট দিব লাগিব। সাগর, আরে ভাই, বিজয় মালিয়ার নিচিনা মানুষে ব্যাংকের পর কোটি কোটি টাকা ফাইন্যান্স লৈছে, তোমার মূর্তো সরু কথা। তথাপিও এই ব্যাংকের লোন চোন লোবলে ভয় লাগে, কিবা বিপদ হয় যদি। সাগর, মই যে কইছো সাহসের কথা, সাহস তো এনেকা সময়তে লাগে। নো রিস্ক নো গেইন। বারো রবসুন, মই ব্যাংকের কথা পাতি চাও। চিন্তা করব না, ব্যাংকের মানুষ মই লো আহিম, স্বয়ং ম্যানেজারকে তোমার ওসলে লো আহিম। ওকে, কথাবুর বুঝিলে নহয়, এতিয়া আর সেইবোৰ কথা পাহৰি যা। তোলৈ ভাল লড়া এটা চাই তোক বিয়া দিম। তোমালোকৰ মোৰ ওপৰত অকণো বিশ্বাস নাই নহয় মা। তোৰ ওপৰত কিয় বিশ্বাস নাথাকিব সুমি? তোৰ ওপৰত আমাৰ পুৰা বিশ্বাস আছে। তেনেহলে মই পছন্দ কৰা ল'ৰাটোক লৈ তোমালোকৰ ইমান প্ৰবলেম কিয়? সেইবোৰ ল'ৰাৰ একো ভৰসা নাই, বিয়াৰ পিছত ক'ত কি কৰে কোনো ঠিক নাই। আজিকালি কেনেকুৱাবোৰ ঘটনা ঘটিব ধৰিছে তই জানো? শুনা নাই? প্ৰিন্সে মোক সঁচাকৈ ভাল পায় মা, সি মোৰ একো অপকাৰ কৰিব নোৱাৰে, সেইকণ বিশ্বাস মোৰ তাৰ ওপৰত আছে। ইমানকৈ বুজোৱাৰ পাছতো তই আৰু বাৰে বাৰে তাৰ কথা কৈ আমাক আমনি কৰি নাথাকিবি। ইয়াৰ পাছতো যদি তই নুবুজ, পাপাৰ কিন্তু খং উঠি যাব। খং ৰাগবোৰ অকল তোমালোকৰে নাই মা, আমাৰো খং আছে। আৰু আমাৰ খং উঠিলে আমি নিজৰ ব্যৱস্থা নিজে কৰি ল'ব পাৰোঁ, সেইটো কথাও জানি থবা। কি কৰিবি নিজৰ ব্যৱস্থা? কি কৰিব পাৰ তহঁতে? অইন একো কৰিব নোৱাৰিলেও অভিতাৰ দৰে ঘৰৰ পৰা ওলাইতো যাব পাৰোঁ। চুমি, কি হ'ল? কলৈ যাওঁ? ঘৰৰ পৰা ওলাই কলৈ যাওঁ? হেৰা, শুনিছানে? তাইও বোলে অভিৰ নিচিনাকৈ ঘৰেৰে গুচি যাব। কি হৈছে? ঐ, পাখি গুজিছে তোৰ হা? ঘৰৰ পৰা অকলে যেতিয়াই তেতিয়াই জলকীয়া তৰুকে ওলাই যাব পৰা হলিতো, গতিকে ভাবি ল'লি যে ঘৰখন নহ'লেও চলি যাব? ঘৰ? এইখন জানো ঘৰ হৈ আছে পাপা। সকলোৱে নিজৰ আশা আকাংক্ষা পূৰণ কৰাৰ ঠাই হিচাপে এই ঘৰখনক বাছি লৈছে। নিজৰ নিজৰ স্বাৰ্থ পূৰণৰ কাৰণে সকলো বান্ধোন, সকলো সম্পৰ্ক ছিঙি ভাঙি নাইকিয়া কৰা নাইনে? ঘৰত যিয়ে নহওক, কিন্তু তই আমাৰ ছোৱালী, গতিকে তই আমাৰ শাসন মানি চলিব লাগিব। তোক যিখিনি বুজাব লাগে সেয়া মই ভালদৰেই বুজাই দিছো, তাৰ পাছতো তই এনেকৈ অযথাকে তৰ্ক কৰি নাথাকিবি। ঠিক আছে, মই তৰ্ক নকৰোঁ, চিধা চিধি সুধিছো, প্ৰিন্সক তোমালোকে একচেপ্ট কৰিবা নে নকৰা? তোৰ বাবে তাতকৈ বহুত ভাল ল'ৰা ওলাব, তোক বহুত সুখত ৰাখিব পৰা ল'ৰালৈকে তোক বিয়া দিম। তোমালোকে মোৰ কথা কিমান চিন্তা কৰা মই গম পাই গৈছো মা, এতিয়াৰ পৰা তোমালোকে আৰু মোৰ কথা চিন্তা কৰিব নালাগে। মোক মাত্ৰ এটা কথা কোৱা, প্ৰিন্সলে মোক বিয়া দিবা নে নিদিয়া? অহ, একেটা কথাতে কিয় লাগি আছো বাৰু? মোক মাত্ৰ এটা কথাৰ আনচাৰ দিয়া মা, প্ৰিন্সক লাইফ পাৰ্টনাৰ হিচাপে বাছি লোৱাত তোমালোকৰ কিবা আপত্তি আছে নেকি? আছে, অকল তোক তালৈ বিয়া দিয়াতে আমাৰ আপত্তি থকা নহয়, তার কোনো কথাতে আমার সমর্থন নাই। তেনেহলে মোরও একটা ফাইনাল কথা শুনি লওয়া পাপা, প্রিন্সর অবিহনে মই জীয়াই থাকিব নোৱাৰিম। দি দিয়া এই ঘরটো আৰু মাটিখিনি, দি দিয়া মর্টগেজ। থকা ঘৰটো মৰ্গেজ দিয়া ভাল হ'ব জানো? উফ, এইটোতো অকল আমাৰ ঘৰ নহয়, ইয়াত অমৰদাহঁতৰো অংশ আছে। এইটো আমাৰ নিজৰ ঘৰ ক'ত হ'ল? একো নহয় বুজিছা, ঘৰটোকে মৰ্গেজ দি দিয়া। খুৰাই জানো কথাটো মানি ল'ব, তেওঁলোকে গম নোপোৱাকৈ কামটো কৰিব নোৱাৰে নেকি? আকাশৰ ঠিকনা বিচাৰি।
আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণটি সেফলন এন্টিসেপ্টিক লিকুইড একনিষ্টাৰ জকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক খারা কচ্চি ঘানি অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরডিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও সাপোর্ট নকৰে মই খুব এম্বিশিয়াস নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত তেনেহ'লে মোৰো এটা ফাইনেল কথা শুনি লোৱা পাপা প্ৰিন্সৰ অবিহনে মই জীয়াই থাকিব নোৱাৰিম প্ৰিন্সৰ কাৰণে মই তোমালোকক এৰি যাবলৈ বাধ্য হৈছো মা পাৰা যদি মোক ক্ষমা কৰি দিবা হেৰা তাই এইবোৰ কি কৈ গ'ল শুনিলানে তাই বুলি আমাক এৰি থৈ গুচি যাব ছোৱালী যদি বলিয়া হৈছে হ'বলা তাইক ইমান বুজালো তাইক এয়াহে বুজিলে তাই যদি আমাক সঁচাকৈ এৰি থৈ গুচি যায় কি হ'ব বাৰু হেৰা তুমি একো নোকোৱা কিয় ক'ত যাব তাই ক'ত যাব কেনেকৈ যাব তাই যাম বুলি কৰি গুচি যাবনে তাইক মই যাবলৈ নিদিওঁ এটা ল'ৰাৰ কাৰণে আমাৰ মান সন্মানক ভৰিয়ে মোহাৰি থৈ তাই যাব নোৱাৰে মই যাবলৈ নিদিওঁ বেংকৰ মেনেজাৰে কি ক'লে ইমান টকাৰ লোন দিবনে তেওঁলোকে লোন দিয়াত বেংকৰ আপত্তি নাই কিন্তু মেনেজাৰে কোৱা মতে আমাৰ নিচিনা কোম্পানীৰ লগত ডিল কৰিব পালে তেখেতসকলে ভালে পাব লোনটো লৈ ড্ৰিলিং কোম্পানীৰ কামটো ষ্টাৰ্ট কৰি দিয়াই ভাল হ'ব এনেকুৱা এটা কোম্পানী থাকিলে আমাৰ পজিশ্যনটোৱেই বেলেগ হ'ব কিন্তু লোন ল'বলৈ হ'লে মৰ্গেজ দিব লাগিব আমাৰ কিবা এটা প্ৰপাৰ্টি বেংকত মৰ্গেজ দিব লাগিবই মানে ফৰ্মেলিটি এটা দি দিয়া এই ঘৰটো আৰু মাটিখিনি দি দিয়া মৰ্গেজ কিন্তু থকা ঘৰটো মৰ্গেজ দিয়া ভাল হ'ব জানো উফ এইটোতো অকল আমাৰ ঘৰ নহয় ইয়াত অমৰদাহঁতৰো অংশ আছে এইটো আমাৰ নিজৰ ঘৰ ক'ত হ'ল একো নহয় বুজিছা ঘৰটোকে মৰ্গেজ দি দিয়া খুৰাই জানো কথাটো মানি ল'ব তেওঁলোকে গম নোপোৱাকৈ কামটো কৰিব নোৱাৰে নেকি জানো বেংকৰ মেনেজাৰক সুধিব লাগিব মেনেজাৰৰ লগত মই কথা পাতিম ৰ'বা যেনেকৈ নহওক ড্ৰিলিং কোম্পানীটো আৰম্ভ কৰিবই লাগিব খালি বৰুণ হ'লে পাছত গণ্ডগোল নকৰেতো একো গণ্ডগোল কৰিব নোৱাৰে সিহঁতে গণ্ডগোল কৰিলে আমি কি হাত সাৱতি বহি থাকিম নেকি একো বিশ্বাস কৰিব নোৱাৰে সি বৰ চালাক মানুহ এই তোমাৰ ভয়টো অলপ বেছিহে কোন মই হৰুদা তই শুনচোন অঁ ক মই এটা প্ৰব্লেমত পৰিছোঁ সাগৰ কি হ'ল তই ওলাই আছোন কৈছো ৰ চুমিক লৈ মই আৰু নোৱাৰা হৈছো চুমিয়ে কি কৰিলে
তাই সেই ফটোয়া লড়াটোর কারণে পাগল হয়েছে, তাই বলে আমাক এড়ি থাকি গুছি যাব। কোনটো লড়া? সেই যেদিন আমার গেটর সম্মুখত আহি মদ খাই হুলস্থুল করার কারণে তাই পিটিছিলি, সেই লড়াটি কি সুমিলক এতিয়ালৈকে এৰা নাই নেকি? সেইটো সিয়েই, আমার জনীও তার কারণে পগলা হয়েছে। এতিয়া আমাক তাই প্রেসার দি আছে, তাইক বোলে তালে বিয়া দিব লাগে। বারু তো এটা কথা ক, সুমিক তালৈ বিয়া দিবলৈ হলে সিজনে কিবা করে? তার কিবা ইনকাম সোর্স আছে? নাই নাই, একুডাল নকরে, একু কাম বন নকরা লড়াটালৈ বিয়া দিও কেনেকৈ কওসম? আর তই জানো বিচারিবি তোর ভতিজাজনীক এটা কাম বন নোহা বেকার ফটোয়া লড়ালৈ বিয়া দিয়াটো নালাগে। কেদিনমান রইদে, তাই আমার কোনো কথাই নামানে, সেই লড়াটোয়ে তাইক কাবু করে পেলাইছে। তেতিয়ালে কি করিম বলে ভাবিছ? যাম আর কোরবালে, সোয়ালী মানুহ জানো সদায় এক এখন ঘরতে থাকে। তার মানে মা দেউতারে তোর বিয়ার কথা বতরা পাতিছে? মা পাপায় ভবা নাই, মই নিজেহে ভাবিছো। এই নীলাজীজনী করবার নিজের বিয়ার কথা কোনবাই নিজে চিন্তা করে জানো? পরিস্থিতিত পড়লে নিজের বিয়ার কথা কেতিয়াবা নিজে চিন্তা করবলগিয়া হয়। এটা লোরা সোয়ালীরে হইতে মোর অকন মানে সংসারখন ব্যস্ততার পরিপূর্ণ, সকল ঠিকই চলি আছিল, হঠাৎ সকলরে অজানিতে সংগোপনে পরিয়ালটলে কেতিয়া যে অমানিখা নামি আহিল উমানকে নেপালো। এটি এটিকৈ সকলো আঁতৰি গল। এতিয়া মাথো মোৰ এটাই প্ৰশ্ন, মোৰ বাৰু কত ভুল হল? তাই আমার কোনো কথাই নামানে, সেই লড়াটোয়ে তাইক কাবু করে পেলাইছে। তেতিয়ালে কি করিম বলে ভাবিছ? তই যদি লড়াটোক সুমির পর আঁতরি যাবলে ক, তেতিয়া কি জানি সি তাইক বাদ দিব। গুন্ডা পুহিছে, সেইদিনাখন সি ইমান মাৰ খোৱাৰ পাছত সি তাইৰ কথা পাহৰি যাব লাগিছে। মোৰ ভয় হৈছে সাগৰ, যদি সি সুমিক ফুচুলাই নি মনে মনে বিয়া পাতি পাছত টৰ্চাৰ কৰে, আমাৰ এইজনী যিহে বুৰ্বক ছোৱালী। বাৰু মই ল'ৰাটোক লগ কৰি তাক সুমিক আঁতৰি যাব কওঁ। যদি সি নামানে লাগিলে দাবী ধমকি দি হ'লেও তাক মান্তি কৰাব পাৰিবিনে? কিয় নোৱাৰিম, তই সেইটো চিন্তা নকৰিবি। চা মই তাক লগ কৰি ভালকৈ বুজাই দিম যে চৌধুৰী ঘৰৰ ছোৱালীক বিয়া পাতিব হলে তাৰ নিচিনা ল'ৰাই মন নকৰাই ভাল। তাক সোনকালে বাধা নিদিলে আমাৰ এই আকৰিজনে কি কৰি পেলাই কোনো ঠিক নাই। সাগৰ তই মোক এই টেনশ্যনৰ পৰা সোনকালে মুক্তি দিব পাৰিবিনে? হ'ব ৰ, সি কেনেকৈ চুমি আশা কৰে সেইটো মইও চাই লওঁ। চৌধুৰী পৰিয়ালৰ ছোৱালীক বিয়া পাতো ইমান সহজ বুলি ভাবিছে? চুমি তই এতিয়া শুই উঠিছহে হবলা, ইমান দেৰিলৈকে শুই থাকেনে? ছোৱালী মানুহ অলপ সোনকালে উঠিব লাগে। সোনকালে উঠিনো মই কি কৰিম আইতা? কাইলৈৰ পৰা তোক মই সোনকালে জগাই দিম, আৰু মোৰ লগত তোক মৰ্ণিং ৱাকলৈ লৈ যাম মই। নালাগে আইতা, মোৰ লগত তুমি মৰ্ণিং ৱাক কৰাৰ অভ্যাস কৰিব নালাগে। কিয়? দুদিনমান অভ্যাস কৰাৰ পাছত যদি মই এখন ঘৰত নাথাকো তেতিয়া তোমাৰ মোলৈ মনত পৰি নাথাকিব জানো? তইনো ঘৰ এৰি কলৈ যাবি? অ যাম আৰু কৰবালে, ছোৱালী মানুহ জানো সদায় এক এখন ঘৰতে থাকে। তাৰ মানে মা দেউতাৰে তোৰ বিয়াৰ কথা বতৰা পাতিছে? মা পাপাই ভবা নাই, মই নিজেহে ভাবিছো। এই নীলাজীজনী কৰবাৰ নিজৰ বিয়াৰ কথা কোনোবাই নিজে চিন্তা কৰে জানো? পৰিস্থিতিত পৰিলে নিজৰ বিয়াৰ কথা কেতিয়াবা নিজে চিন্তা কৰিবলগীয়া হয়। এটা অভিদায় জানো নিজৰ বিয়াৰ কথা নিজে চিন্তা কৰা নাই। চুমি তাৰমানে তয়ো অভিৰ দৰে কাৰোবাক? অ এটা, মোৰো চাগে অভিদাৰ দৰে নিজে নিজৰ সিদ্ধান্ত লোৱাৰ সময় আহি পৰিছে। তই এইবোৰ কি কৈছ চুমি? তোৰ ক্ষেত্ৰত মই অভিৰ দৰে হ'বলৈ দিব নোৱাৰোঁ, মই তোক অভিৰ দৰে গুচি যাবলৈ দিব নোৱাৰোঁ আই।
তুমি এইবোৰত সোমাই মিছাতে অশান্তিখন চপাই নল'বা এটা। মা পাপাই যদি মই বিচৰাটো কৰিব নোখোজে তেন্তে মইতো নিজে নিজৰটো কৰিবই লাগিব। নাই নহ'ব, তই কাৰ লগত বিয়া হ'বি ক? মাৰ দেউতাৰে নিদিলেও মই তোক বিয়া পাতি দিম। এইখন ঘৰত চোতালতে মই তোৰ বিয়া পাতি দিম। নোৱাৰা এটা, এইখন ঘৰত কোনেও নিজৰ ইচ্ছামতে একো কৰিব নোৱাৰে। গতিকে মই তোমাক আজিয়ে কৈ থওঁ, কেতিয়াবা যদি মই ঘৰলৈ ঘূৰি নাহোঁ মোক লৈ তোমালোকে একো চিন্তা নকৰিবা, মোক লৈ দুখো নকৰিবা। মই নিজৰ সুখৰ ৰাস্তা নিজে বাছি ল'ম। চুমি, আই চুমি, শুনচোন, গডরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড।